ৱেলকাম টু সুদীপ্ত মণ্ডল ইউটিউব চেনেল আপোনালোকৰ নতুন ভিডিঅ'লৈ পুনৰ স্বাগতম জনাইছোঁ। এয়া চাওক জাগীৰোড ট্ৰেইন ষ্টেচন হয়, আৰু মই যেতিয়া জাগীৰোড আহোঁ গাইজ, যেতিয়া মই জাগীৰোড আহোঁ, যেতিয়া ট্ৰেইন ষ্টেচন জাগীৰোড আহিলে, যেতিয়া মই ট্ৰেইন ষ্টেচনটো দেখা পাওঁ, তেতিয়া মোৰ মনটো কয় যে মই লগে লগে গৈ বোলে যে ট্ৰেইনৰ ওচৰত টিকেট কাটি একদম ফুৰিবলৈ গুচি যাম ট্ৰেইনত বহি, সেনেকুৱা একদম ফিলিং আহি যায় গাইজ। বা সেনেকুৱা কৰিবলৈ নোৱাৰোঁ কাৰণ মোৰ তাত কোনো চাকৰি নাই, ঠিক আছে। আৰু এতিয়া আমি গৈ আহিছোঁ জাগীৰোডলৈ, জাগীৰোডলৈ কিবা এটা কামলৈ আহিছোঁ, মানে মোৰ কামতে আহিছোঁ, আৰু চাওঁচোন সেই কামটো হৈ গৈনে নহয়গৈ তাকে মানে ভাবি ভাবি কিবাকিবি চিন্তা তিন্তা কৰি মানে গৈ আছোঁ গাইজ, কি যে কামটো বা হ'বই নে নহয়গৈ মানে চিন্তা কৰি আছোঁ। এতিয়া কি হয়গৈ চাওঁচোন, আগে গৈ লওঁ, গৈ লোৱাৰ পিছত চাবগৈ লাগিব যে কামটো হ'ল নে নাইহে, মানে সেইকাৰণে কৈ আছোঁ এতিয়া গাড়ী লৈ পাপাৰ লগত মাৰ লগত মিলি। তো গাইজ, ফাইনেলি হাইৱেত আমি আহি গ'লোঁ, আৰু হাইৱেতেদি আমি যাব লাগিব এতিয়া চিধা আমি গৈ আছোঁ যাই থাকিম, আৰু তাৰপিছত আমি পাম এটা এনেকুৱা ঠাই জেগালৈ য'ত একদম সকলোৱে যায়, আৰু গৈ কি দেখিব যে কিমান দেখিমগৈ যে কিমান মানুহ বহি আছে। ইউ এনিথিং গাইজ, আপোনালোকে গেছ কৰিব পাৰে যে কি বস্তু হ'ব পাৰে, আমি মই কি বস্তু বাকী কামলৈ আহিব পাৰোঁ জেগাটোলৈ, আৰু হাইৱে ফালেটো ৰাস্তাদি মই ক'লৈ গৈ আছোঁ গাইজ, আপোনালোকে গেছ কৈ চিন্তা ভাবক, তেতিয়ালৈ মই আগবাঢ়ি গৈ থাকোঁ। আৰু এতিয়া আমি পালোঁ সেই হাইৱে মেইন পইণ্ট, যোনখিনি নৰ্মেলি গাই গৈয়ে থাকে মানে সেইখিনি, আৰু অকণ পিছত পাওঁগৈ আমি হাইৱে পেট্ৰল পাম্প, যোনটো আমি পেট্ৰল য'ত আমি তেল ভৰাওঁ তাৰ পামগৈ আমি গাইজ। আৰু এতিয়া আমি গৈয়ে আছোঁ আৰু গৈ আছোঁ এই ইয়াত চাওক গাইজ, আমি পালোঁ ফাইনেলি আমি পালোঁ সেই হাইৱে হোটেলত পালোঁহি, আৰু তাতে আমি খাই আছোঁ দালি ভাত খাই আছোঁ, আৰু লগতে মাংস লৈছোঁ অলপ, আৰু বেছি খৰচা কৰা নাই, মানে অনলি অন 250 ভাত দালি আৰু মাংস মিলাই অলি 250 লৈছে। হাইৱে যোনটো গৈ পেলাই লেফ্ট টাৰ্ণ গৈ পেলাই যোনখন য'ত লিখা থাকিব হাইৱে হোটেল বুলি, তাৰ সেইখনতে আমি খালোঁ, আৰু এছাৰ দালি লৈছোঁ, আৰু মাহঁতে ভাত খাই আছে, বাট মই কোনো টেষ্ট নাপালোঁ, ভাতটোৱে মাহীয়ে ভাত খাইছে, এছাৰ সকলোৱে ভাত পানী খাই আছে, আমিও খাই আছোঁ, মোৰ খোৱা নাই, আপোনালোকক সেইটো বনাব, তাৰপিছত দালি